নাজানো এইটো কিহৰ কাৰণে বা বনাইছে সিহঁতে, মানে বাকী লাইনে ঠিকই আছে, ধৰক এইখন ছিগনেল দিলে মানে জাম হয়, ৰাজধানীৰ এইখন এটা ঘৰ আছে, এইখন থাকিলে মানে জাম লাগি থাকে, এনিটাইম জামে লাগি থাকে। আজি কমচে কম একমাহমান হৈছে ইয়াতে ট্ৰেফিক ছিগনেল দিলে, বেয়া হয়, জামে বেছি লাগে। জলদি জলদি ছিগনেল ট্ৰেফিক ছিগনেল ছিগনেলটো ঠিক কৰি দিব লাগে। আজি বহুত দিনৰ পৰা বেয়া হৈ আছে, মেৰামতি কাৰণে কোনো অহা নাই, অহা নাই। এইটো এনেইতো খৰচ কৰিছে না, মানুহক দেখাইছে এইগুলা, খৰচ মানে এলে এইগুলা যিগুলা কাম কৰিব লাগে সেইগুলা কাম নকৰে, আৰু মানে এইগুলা কৰি কাৰণে বহি থাকিলে হ'ব নেকি? আৰু বিকল ট্ৰেফিক ছিগনেল, বিকল চিচি কেমেৰা আৰু এআই স্মাৰ্ট চিটিৰ উৎকৃষ্ট নিদৰ্শন, যিখন গুৱাহাটীক আপুনি স্মাৰ্ট চিটি বুলি ভাবে সেই গুৱাহাটীৰ এক নমুনা আপোনালোকৰ সৈতে প্ৰথমে প্ৰেৰণ কৰিম, কিয়নো 78 কোটি টকা ব্যয় সাপেক্ষে চৰকাৰে যি ট্ৰেফিক ছিগনেল গুৱাহাটীৰ 22টা স্থানত নিৰ্মাণ কৰিছিল আৰু গুৱাহাটীৰ কেইবাটাও স্থানত এতিয়া সেই ট্ৰেফিক ছিগনেল বিকল হৈ পৰি আছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ দিছপুৰত, আৰু দিছপুৰৰ এটা দুটা স্থানত নহয় কেইবাটাও স্থানত বিকল হৈ পৰি আছে ট্ৰেফিক ছিগনেলসমূহ, আৰু ট্ৰেফিক ছিগনেল নোহোৱাকৈ এতিয়া চলি আছে গুৱাহাটী মহানগৰী। তাৰোপৰি ট্ৰেফিক ছিগনেলেই নহয়, ইয়াত কোনো যান বাহন আৰক্ষীকো দেখিবলৈ পোৱা নাই। প্ৰথমে সমগ্ৰ পৰিৱেশ দেখুৱাৰ বাবে অনুৰোধ জনাওঁ মোৰ ভিডিঅ' জাৰ্ণেলিষ্ট যিটো আছে, যিটোক দেখুৱাৰ বাবে অনুৰোধ জনাইছোঁ কেনেদৰে বিকল হৈ পৰি আছে গুৱাহাটীৰ দিছপুৰৰ কেইবাটাও ট্ৰেফিক ছিগনেল। এটা দুটা নহয়, কেইবাটাও স্থানত আছে যে ট্ৰেফিক ছিগনেল, যাৰ বাবে নেকি দৈনিক এতিয়া যান জঁটৰ সৃষ্টি হ'বলৈ ধৰিছে দিছপুৰত। কেৱল দিছপুৰেই নহয়, পুনৰবাৰ কৈছোঁ ছিক্স মাইলেই হওক বা লাষ্ট গেটেই হওক বা উলুবাৰীয়ে হওক, কেইবাটাও স্থানত এতিয়া বিকল হৈ পৰি আছে ট্ৰেফিক ছিগনেলসমূহ। 78 কোটি টকাৰ ব্যয় সাপেক্ষে চৰকাৰে 15 আগষ্টত নিৰ্মাণ কৰিছিল 22টাকৈ ট্ৰেফিক ছিগনেল, 22টাকৈ স্থানত ট্ৰেফিক ছিগনেল নিৰ্মাণ কৰিছিল, কিন্তু এতিয়াও এবছৰ নোহোৱাকৈ বা ছমাহ নোহোৱাকৈ এনেদৰে বিকল হৈ পৰি আছে এতিয়া ট্ৰেফিক ছিগনেলসমূহ। তাৰোপৰি আমি যদি ভালদৰে প্ৰত্যক্ষ কৰোঁ, কোনো এজন যান বাহন আৰক্ষী হোৱা দেখিবলৈ পোৱা নাই। যান বাহন আৰক্ষী অবিহনে, ট্ৰেফিক ছিগনেল অবিহনে এনেদৰে গুৱাহাটী মহানগৰী চলি আছে, যিখন গুৱাহাটীক আপুনি স্মাৰ্ট চিটি বুলি কয়, সেই স্মাৰ্ট চিটিৰ এক নমুনা আপোনালোকৰ ওচৰত প্ৰেৰণ কৰিছোঁ। উল্লেখযোগ্য যে অসম বিধানসভাৰ যি অসম সচিবালয় আছে তাৰ কাষতে আমি বৰ্তমান উপস্থিত আছোঁ। অসম সচিবালয়ৰ সন্মুখতেই এনে পয়া লগা আচলতে পৰিস্থিতি বুলি ক'ব লাগিব, যি অসম সচিবালয়ৰ সন্মুখতে যিহেতু এনেদৰে কেইবাটাও ট্ৰেফিক ছিগনেল বন্ধ হৈ আছে, তাৰ পিছতো চৰকাৰৰ চকু পৰা নাই দিছপুৰৰ এই ট্ৰেফিক ছিগনেলকেইটাৰ। বহুদিন ধৰি এনেদৰে পৰি আছে, কোনো ধৰণৰ মেৰামতিৰ বাবে কোনো লোক অহা ইয়াত পৰিলক্ষিত হোৱা নাই, কোনো ধৰণৰ চকু পৰা নাই চৰকাৰৰ, আৰু এনেদৰে প্ৰতিদিনে কিন্তু যান জঁটৰ সৃষ্টি হয় যিহেতু ট্ৰেফিক ছিগনেল নাই। আৰু তাৰোপৰি যান বাহন আৰক্ষীও ইয়াত উপস্থিত নহয় কোনো ধৰণৰ, তাৰ বাবে সন্ধিয়া হ'লেই হওক বা দিনৰ পোহৰতে ট্ৰেফিক যান জঁটৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা যায়। আৰু এনেদৰে তেওঁলোকে নিজে নিজে অহা যোৱা কৰি থকা দেখিবলৈ পোৱা গৈছে, কোনো ধৰণৰ ছিগনেল নাই, কোনো ধৰণৰ যান বাহন আৰক্ষী নাই, এনেধৰণে এতিয়া গুৱাহাটী মহানগৰী চলি থকা দেখিবলৈ পোৱা গৈছে। সমগ্ৰ দৃশ্য আমি পুনৰবাৰ দেখুৱাবলৈ মোৰ সতীৰ্থ যিটোক দেখাবলৈ অনুৰোধ জনাইছোঁ। এটা দুটা নহয়, কেইবাটাও ট্ৰেফিক ছিগনেল এনেদৰে বিকল হৈ পৰি আছে, আৰু এয়া দিছপুৰৰ দৃশ্য। কেৱল দিছপুৰেই নহয়, দিছপুৰৰ বাদে ছিক্স মাইলেই হওক বা ভাঙাগড় হওক বা লাষ্ট গেট হওক, কেইবাটাও স্থানত এনেদৰে বিকল হৈ পৰি আছে। 15 আগষ্টত নিৰ্মাণ কৰা হৈছিল ট্ৰেফিক ছিগনেলেই নহয়, যিহেতু পুনৰবাৰ মই কৈছোঁ, প্ৰথমতে মই কৈছোঁ ট্ৰেফিক ছিগনেলেই নহয়, চিচি কেমেৰাও যিসমূহ আছে বিকল হৈ পৰি আছে। চিচি কেমেৰা, ট্ৰেফিক ছিগনেলৰ অবিহনে এতিয়া গুৱাহাটী মহানগৰী এনেদৰে চলি আছে, যিখন গুৱাহাটীক স্মাৰ্ট চিটি বনোৱাৰ লক্ষ্যৰে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে, যাতায়াতৰ ওপৰত বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে, বিভিন্ন ধৰণৰ উৰণীয়া সেতু নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে, তাৰ মাজতে কিন্তু এনেদৰে এতিয়া বিকল হৈ পৰা দেখিবলৈ পোৱা গৈছে বিভিন্ন ট্ৰেফিক ছিগনেলসমূহ। 22টাকৈ স্থানত যিহেতু নিৰ্মাণ কৰিছিল, কিন্তু 22টাকৈ স্থানৰ আধা শতাংশ হয়তো এনেদৰে বিকল হৈ পৰি আছে। তাৰে এক উদাহৰণ আমি দাঙি ধৰিলোঁ দিছপুৰৰ এয়া ট্ৰেফিক ছিগনেল, এটা দুটা নহয়, কেইবাটাও ট্ৰেফিক ছিগনেল এনেদৰে এতিয়া বিকল হৈ পৰি আছে।